নমস্কাৰ, প্ৰীতি সম্ভাষণ জনালো অসমবাসী ৰাইজলৈ। মই চেতনা দাসে এইকেইদিন আপোনালোক ঘৰতে ব্যস্ত হৈ আছা সকলোবিলাকে আৰু গোটেই পা পৰিয়াল লগ লাগি আটাইবিলাকে যেনেকে হওক, সুখতে হওক দুখতে হওক, কিন্তু মই আপোনালোকক এটা আহ্বান জনাইছো, আপোনালোক সকলোৱে আনন্দ মনেৰে থাকক আৰু চৰকাৰে যিমতে আমাক নিৰ্দেশ দিছে বা যিবিলাক আমাৰ জনসাধাৰণে পালিবলগীয়া যিবিলাক আছে সেইবিলাক আমি সকলোৱে পালন কৰাটো নিতান্তই প্ৰয়োজন। যে আমি ঘৰৰ ভিতৰত থাকিব লাগে, যাতে বাৰে প্ৰতি হাতখন আমি ভালকে ধুব লাগে, কাম বন কৰিলেও আমি সকলোৱে ইজনে সিজনৰ পৰা অকমান দূৰত্ব এটাও ৰাখি থাকিব লাগে, বা হাঁচি কাহ ইত্যাদি হলে অকমান মুখখন ঢাকি মাৰিলেও, কাৰণ আগতেও আমাৰ কাহ হাঁচি ইত্যাদি হয়, কিন্তু যদি বেছিকে বা জ্বৰ হয় তেতিয়াহ'লে ডাক্তৰৰ লগত পৰামৰ্শ কৰিব লাগিব। এনেবিলাক কথাত আমি সকলোৱে সাৱধানতা লোৱাটো নিতান্তই প্ৰয়োজন। আপোনালোকক এটা আহ্বান জনাব পাৰো নিশ্চয়, কাৰণ আমি সকলোবিলাকে কৰ্মব্যস্ত হলেও ৰেডিঅ'টো সঁহাৰি কৰি আমি নিজেও, মই চেতনা দাসে নিজেও একেবাৰে গুড মৰ্ণিঙৰ পৰা গুড নাইটলৈকে মই ৰেডিঅ'টো সদায় শুনো, এয়ে মোৰ সাৰথি। আৰু আপোনালোককো এই আপাহতে আহ্বান জনাইছো, আপোনালোকে ৰেডিঅ'টো সাৰথি কৰি ৰাখক আৰু মনত সদায় আনন্দভাৱেৰে থাকক, ল'ৰা ছোৱালীকো শিকাওক ভাল কথাবিলাক, ধুনীয়া ধুনীয়া গীত মাতবিলাক নিজৰ ভিতৰতে সকলোৱে আলোচনা কৰক বা আপোনালোকে গাওক। বিহুটো যদিও এইবাৰ পালন কৰিবলৈ দিয়া হোৱা নাই, বছৰেকৰ বহাগ বিহুটো আৰু, কিন্তু ইতিমধ্যে আমি দেখিছো যে এইকেইদিন যে আমি ঘৰৰ ভিতৰতে সোমাই আছো, কাম বন কৰি সাৰা মোচা কৰি ইজনে সিজনক লগত সহৃদয়তা কৰি তাত এটা সুফল পোৱা গৈছে যে বাহিৰলৈ যদি আমি চাওঁ বা আকাশখনলৈ যদি চাওঁ তেতিয়াহ'লে আমি কিবা এটা নিৰ্মলতা, কিবা এটা পবিত্ৰতা পাইছো, কিয়নো বিভিন্ন ধৰণৰ চৰাইবিলাক আমাৰ গছত, আমাৰ হেঙেৰাবাৰী হাউচিং কলনীত মই থাকো, গতিকে তাত গছত বিভিন্ন ধৰণৰ চৰায়ে মাতিছে ৰাতি পুৱাওঁতে পুৱাওঁতে, আৰু চৰাই মাততে আমি সাৰ পাইছো, খুব ভাল লাগিছে, কাৰণ আজিকালি যন্ত্ৰবহুল সময়ত এনেকুৱা চৰাই মাত শুনিবলৈ নাপাওঁ, ধুনীয়া ধুনীয়া চৰাইবিলাক আহিছে, খুব ভাল লাগিছে মনত। আৰু এতিয়া মোৰ ফুলনিত এটা তগৰ ফুলো ফুলিছে, মোৰ ভাল লাগিছে, এয়ে কপৌফুলডাল অৱশ্যে ফুলা নাই, যি নহওক প্ৰত্যেক বছৰে মই কপৌফুল এডাল পাম বুলি আশা কৰি বাট চাই ৰৈ থাকো, যেনেকেই যি নহওক প্ৰিয়জনে হলেও ক'ৰবাৰ পৰা গোটাই আনি হলেও মোৰ পাত বুজি দিছিলি। আৰু এবাৰ যিয়েই নহওক আমি আমাৰ মাজতে গোটেই ৰাইজৰ যাতে উন্নতি হয়, সকলোবিলাক ৰাইজৰ যাতে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি মনৰ যিবিলাক কলুষতা আঁতৰাই পবিত্ৰ মনৰ গৰাকী হৈ প্ৰত্যেকেই যাতে জীয়াই থাকিব পাৰোঁ মানুহ হৈ, তাকে মই ভগৱানৰ শ্ৰীচৰণত প্ৰাৰ্থনা কৰিছোঁ। মোৰ কাষতে এটা নামঘৰ আছে, সেই নামঘৰত যেতিয়া দবাৰ কোব বজায় তেতিয়া সঁচাকৈ কৈছো অসমবাসী ৰাইজে হওক, যিখিনি আমি ভাৰতবৰ্ষত জীয়াই আছো বা ভাৰতবৰ্ষ কিয় গোটেই পৃথিৱীতে যাতে আনন্দমুখৰ হৈ থাকে, আমি সকলোৱে ইজনৰ সিজনৰ প্ৰতি সহৃদয়তাৰ ভাৱেৰে যাতে জীয়াই থাকিব পাৰো মানুহ হৈ। আৰু বহাগ বিহুটো আমাৰ পালন নকৰিলেও আমি সকলোৱে নিজৰ মাজতে যাতে আনন্দ উপভোগ কৰিব পাৰোঁ, ঈশ্বৰ চিন্তা কৰিব পাৰোঁ, মনৰ যিবিলাক বেয়া ভাৱ আছে সেইখিনি আঁতৰাই আমি নিৰ্মল ভাৱত অৱতীৰ্ণ হ'ব পাৰোঁ, তাকে মই ভগৱানৰ শ্ৰীচৰণত প্ৰাৰ্থনা কৰিছো, ভাল হওক সুদিন আহক কামনা কৰিলো, ধন্যবাদ।